মাহৰ ভোগালীৰ মাজত মাত্ৰ কেইটামান দিন গাঁৱে ভূঁয়ে এটা ভোগালী কাদৰ ব্যাপক প্ৰস্তুতি। পিছপৰিও নাই কংক্ৰিটৰ মহানগৰীও, আৰু কংক্ৰিটৰ মহানগৰীটো ঠায়ে ঠায়ে দেখা গৈছে যে মেজি ভেলাঘৰ বনোৱাৰ বা মাঘ যি ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰী পাত্ৰকুৰীৰ পিয়াহন্তাৰ খেলপথাৰত, আৰু পিয়াহন্তাৰ খেলপথাৰটো তিনি মহলীয়াকৈ একে মেজি নিৰ্মাণ কৰা হৈছে, আৰু মেজিৰ ওচৰতে থাকিব ভেলাঘৰ। আৰু এনেদৰে কংক্ৰিটৰ মহানগৰীটো যদিও বাঁহ বা খেৰৰ অভাৱ, সেই অভাৱকো নেওচি একাংশ যুৱকে এনেদৰে নিজৰ সংস্কৃতিটো ধৰি ৰখাৰ চেষ্টা চলাইছে। আৰু এই মই নিউজ ইটিন অসম দৰ্শকৰ দৰ্শকক এই দৃশ্য দেখুৱাইছোঁ পাত্ৰকুৰীৰ যি ক্ৰীড়াসন্থাৰ খেলপথাৰত, সেই খেলপথাৰত এনেদৰে মেজি নিৰ্মাণ কৰিছে তিনি মহলে, এটা সুন্দৰ মেজি নিৰ্মাণ কৰিছে। আৰু যি স্থানীয় যি যুৱক আছে তেওঁলোকৰ লগত জানিব বিচাৰিম কংক্ৰিটৰ মহানগৰীত যি অসমীয়া সংস্কৃতি, যি অসমীয়া পৰম্পৰা ধৰি ৰখাৰ আপোনালোকে চেষ্টা চলাইছে, এই বাঁহ বেতটো ইয়াতে অভাৱ গুৱাহাটী মহানগৰীত ক'ৰ পৰা আনিছে বা কেনেদৰে কি ৰাইজক কি ক'ব বিচাৰিব ইয়াৰ পৰা? আচলতে আজি আমি কেইদিনমান আগৰ পৰা এইটো বনাই আছোঁ গুৱাহাটী মহানগৰীৰ কংক্ৰিটৰ মহানগৰীৰ মাজত, মানে বাঁহ বেত আচলতে আমাৰ যিহেতু গুৱাহাটীত পোৱা নাযায়, আমি সোণাপুৰ ডিগাৰুৰ পৰা বাঁহটো অনা গৈছে, তাৰপিছত নাৰাটো অনা গৈছে, ৰাণী আছে, ৰাণীৰ আগৰ পৰা অনা গৈছে, তাৰপৰা আনি অনাৰ পিছত আকৌ তাৰপৰা এতিয়া কাম কৰা মানুহৰো অভাৱ পোৱা নাযায়, আমাৰ সকলোবিলাকেও নাজানে। আমি এইবাৰ এটা ভাবিলোঁ যে আমাৰ ডেকা ল'ৰাখিনিবিলাক আমি এইবাৰ গুৱাহাটীত এটা আনকমন মাঘৰ বিহু ভোগালী বিহু পাতোঁ, তাৰ কাৰণে আমি ভাবিলোঁ চিন্তা কৰিলোঁ যে এটা তিন মহলীয়া আনকমন যদি বনাব পাৰোঁ, গুৱাহাটীততো এনেকুৱা বনোৱা নহয়, সেইবুলি উদ্যোগটো হাতত লৈ কামটো আৰম্ভ কৰিলোঁ। ইতিমধ্যে আমাৰ 90% কাম সম্পূৰ্ণ হৈ আছে, আৰু অলপ ভিতৰত কাম বাকী আছে, সেইখিনি হৈ উঠিব দুই এদিনৰ ভিতৰতে। তাৰপিছত সকলোকে নিমন্ত্ৰণ জনাইছোঁ, আহক এদিন আমাৰ ভেলাঘৰটো দৰ্শন কৰক। আমাৰ 6 তাৰিখৰ পৰা ইয়াতে ভোগালী মেলা আৰম্ভ হ'ব, 6 তাৰিখৰ পৰা মেলাত বিভিন্ন ধৰণৰ মিচিং ট্ৰেডিশ্যনেল ফেডাৰেল পৰম্পৰাৰ যিখিনি খাদ্য, লাড়ু, পিঠা এনেকৈ থাকিব। সকলোকে কৈছোঁ আহক, আপোনালোকে আপোনালোকে এবাৰ ফূৰ্তি কৰক, ল'ৰা ছোৱালীকো লৈ আহি ফূৰ্তি কৰিব পাৰিব। ইয়াতে আমাৰ ল'ৰা ছোৱালীৰ কাৰণে খেলা ধূলাৰো আমাৰ ব্যৱস্থা থাকিব, সেইখিনি আৰু আহিলে ভাল লাগে। শুনিছোঁ কংক্ৰিটৰ মহানগৰীৰ মাজতো খুব সুন্দৰকৈ এনে মেজি নিৰ্মাণ কৰিছে, ভেলাঘৰ নিৰ্মাণ কৰিছে, আৰু সামন্তলকৈ উদ্যোক্তাই জনাইছে যে ইয়াতে পৰম্পৰাগত খাদ্য সামগ্ৰীৰ এখন বজাৰো থাকিব। ইয়াতে কি জনাব, কি বাৰ্তা দিব বিচাৰে? পোনপ্ৰথমে মই আপোনালোকৰ চেনেলৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ ইংৰাজী নতুন নৱবৰ্ষ আৰু আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি পাত্ৰকুৰী ভোগালী বিহু উৎসৱ উদযাপন সমিতিয়ে এইবাৰ 6 জানুৱাৰীৰ পৰা 15 জানুৱাৰীলৈ নিশ্চিত কাৰ্যসূচীৰে আমি এই ভোগালী মেলাটিৰ অনুষ্ঠান আয়োজন কৰিবলৈ লৈছোঁ। আমাৰ এই অনুষ্ঠানটোত, এই উৎসৱটোত ভোগালী মেলা, বিভিন্ন খাদ্য মেলা, লগতে বিভিন্ন খেল ধেমালি অনুষ্ঠান, যিবিলাক পৰম্পৰাগত বিভিন্ন খেল ধেমালি অনুষ্ঠান আৰু সাংস্কৃতিক অনুষ্ঠান, প্ৰত্যেকটো আমাৰ প্ৰতিটো 6 জানুৱাৰী দিনৰ পৰা 15 জানুৱাৰীলৈ যি বিস্তৃত কাৰ্যসূচী হ'ব, প্ৰতিটো দিনতে আমি সন্ধিয়া সাংস্কৃতিক অনুষ্ঠান ৰাখিছোঁ। 6 জানুৱাৰীৰ দিনা আমি আমাৰ ৰাতিপুৱাৰ ভাগত, যিহেতু অনুষ্ঠান সিদিনাখন আৰম্ভণি হ'ব 6 জানুৱাৰীৰ দিনা ৰাতিপুৱা ফ্লেগ হষ্টিং, আবেলিলৈ আমি ভোগালী মেলাখন উদ্বোধন কৰোঁ। ভোগালী মেলা উদ্বোধন হোৱাৰ পিছত সন্ধিয়া 6 বজাৰ লগে লগে সাংস্কৃতিক সন্ধিয়া উদ্বোধন হ'ব, আৰু ঠিক তেনেদৰে 7 তাৰিখ 8 তাৰিখ ঠিক তেনেদৰে চিৰিয়েলি প্ৰতিটো নিশাতে আমি সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিম। আৰু 12 তাৰিখৰ দিনা আমাৰ বিশেষভাৱে নিমন্ত্ৰিত শিল্পীৰ দ্বাৰা আমি এটা ডাঙৰ অনুষ্ঠান কৰিম। আৰু 13 জানুৱাৰী অৰ্থাৎ এইবাৰ উৰুকা পৰিলে 14 জানুৱাৰী, কিন্তু আমি যিহেতু উৰুকাৰ দিনাখন সকলোৱে ঘৰতে ভোজ ভাত খায়, গতিকে আমি সমূহীয়াভাবে ৰাইজে 13 তাৰিখে ইয়াতে আমি উৰুকা নিশাটো প্ৰাক মানে হেৰি হিচাপত, উৰুকা হিচাপত আমি ইয়াত পালন কৰিম, ৰাজহুৱাভাৱে পালন কৰিম 13 জানুৱাৰী তাৰিখে। আৰু 14 জানুৱাৰী তাৰিখে যিহেতু উৰুকা সকলোৱে ঘৰতে খাব, 15 তাৰিখে আমাৰ ৰাতিপুৱা ইতিমধ্যে আপোনালোকে দেখা পাইছে মেজি তাত সাজি আছে, মেজি 15 তাৰিখে ৰাতিপুৱা প্ৰজ্বলন কৰা হ'ব, আৰু 15 তাৰিখে ৰাতিপুৱাৰ ভাগত মেজি প্ৰজ্বলন হোৱাৰ পিছত যিখিনি কাৰো মানে আমাৰ পৰম্পৰাগত নিয়ম, সেইখিনি কৰাৰ পিছত খেল ধেমালি হ'ব, বিভিন্ন ধৰণৰ পৰম্পৰাগত খেল ধেমালি হ'ব, তাৰপিছত গধূলি সকলোৰে উপস্থিতিত আমি গধূলি এই পিছফালে যিটো ভেলাঘৰটো দেখা পাইছে আমি এটা বনাইছোঁ পৰম্পৰাগতভাৱে, যিমান পাৰোঁ চেষ্টা কৰিছোঁ আমি, এই ভেলাঘৰটি আমি গধূলিলৈ প্ৰজ্বলন কৰিম সমূহ ৰাইজৰ উপস্থিতিত। আৰু আপোনালোকৰ দ্বাৰাই এই চেনেলৰ জৰিয়তে আমি সমূহ অসমবাসীৰ লগতে গুৱাহাটীবাসী আপোনালোককো নিমন্ত্ৰণ জনাইছোঁ আমাৰ অনুষ্ঠানলৈকে আহক, বিভিন্ন ধৰণৰ ইয়াত অনুষ্ঠান হ'ব,
ভোগালী মেলার লগতে খেল ধেমালি সাংস্কৃতিক অনুষ্ঠান প্রতিদিনে হব। আমি বিশেষভাবে আমি এইটো চেষ্টা রাখিছো যাতে আমার যে স্থানীয় শিল্পী আছে আমি তেখেতসকলক যাতে এনেকুৱা ঠিক কিছু মঞ্চের পর যাতে আমি একটা সুবিধা দিব পারো আমি এইটো আশা করছো। আপনাদেরকে আপনাদের উপর আশা রাখছো যে আপনাদের আমার অনুষ্ঠানটি সদায় আহে আর আমার মানে সহায় হয়ে যায়। শনিশ্চক আর এনেদরে এটা মহানগরী রাজ্যের ভিন্ন প্রান্ত সমান্তরালক মহানগরীটি এটা ব্যাপক হে দেখা গৈছে ভোগালীক আদরার।